মই খবৰটো পাওঁতে মোৰ বিশ্বাস হোৱা নাছিল, কিন্তু এতিয়া বহুত ভাল লাগিছে। ছাৰহঁতে যিদৰে গাইড কৰিছিলে সেইদৰে কৰিছিলোঁ, ভাল লাগিছে। মই দশম স্থান লাভ কৰিছোঁ, মোৰ নাম ৰক্তিমা পাত্ৰ। ছাৰে সদায় যেনেকৈ কৈছিল তেনেদৰে পঢ়িছিলোঁ, সদায়খিনি সদায় কৰিছিলোঁ। মানে নিজৰ কষ্ট কৰি নিজৰ অধ্যৱসায় নিজৰ কৰ্মৰ ওপৰত যদি তেওঁলোকে বিশ্বাস ৰাখে, তেওঁলোকে নিশ্চয় এটা ভাল ফলাফল জীৱনত লাভ কৰিব পাৰিব। আৰু কলেজ খালে প্ৰথম আহাৰ পৰিৱেশ আৰু আজিৰ পৰিৱেশ কি কবা? হয়, ভাল লাগিছে। কেনেকুৱা হৈছে মনত অনুভৱ? মনত অনুভৱ আচলতে এয়া ক'বলৈ গ'লে ভাল লাগিছে, কিন্তু আমাৰ প্ৰথম অহাৰ দিনা ছাৰসকলে যেনেকৈ দৰে কৈছিল আচলতে যেনে শিকোৱাৰ মানসিকতা, সেই একেই মানসিকতাৰে ছাৰসকলে আমাক প্ৰতিটো সময়তে কোনোদিনে অলপো কৃপণ নকৰাকৈ বহুত ধৰণে কষ্ট কৰি ছাৰসকলে শিকাইছে। আৰু সেই ক্ষেত্ৰত মানে মোৰ ভাষা নাই ক'বলৈ কিমান সাজু কৰিছিল। নিজকে সাজু কৰিবলৈ আচলতে স্কুলত আমাৰ দৈনন্দিন যিখিনি পঢ়োৱা হৈছিল সেই হিচাপে আমি গৈ আছিলোঁ, কোনো বিশেষভাৱে আমি একো কৰিব লগা হোৱা নাছিল। পঢ়া শুনাৰ উপৰি কি কৰি ভাল পোৱা? মই গান শুনো। গান শুনো গান শুনা এনেই হবি কি আছে? হবি হিচাপে বৰ্তমান তেনেকৈ নাই। কি স্থান আছে? মোৰ সকলো শিক্ষাগুৰু ছয়খন জনাইছোঁ আৰু মোৰ মা দেউতা। কলা শাখা? হয়। তুমি কলা শাখাৰ পৰা অৱতীৰ্ণ হৈছিলা, কিমান স্থান পাইছা? দশম স্থান। দশম স্থান আৰু এই মুহূৰ্তত আমি যি দশম স্থান ঠিক নহ'ব বাৰু, কিন্তু আৰু আমাৰ প্ৰিন্সিপাল দিলীপ ছাৰে বহুত আমাক কষ্টকৈ পঢ়াইছে, আমাক বহুত গাইড দিছে, গতিকে হয় ৰামানুজনত আহি পেলাই ৰিজাল্ট হৈছে, গতিকে গোটেইখিনি ৰামানুজনতে ভাবিছিলোঁ এনেকুৱা এটা স্থান লাভ নাই নাই ইমান ভবা নাছিলোঁ। বহুত ভাল লাগিছে ক'বলৈ। আগতে ভাবিছিলে এনেকুৱা এটা স্থান লাভ কৰিবলৈ? নাই, সকলোৰে আশা আছিলে কিন্তু মই এনেকৈ নিজেই ভবা নাছিলোঁ। তোমাৰ ঘৰ নগাঁও? তোমাৰ ভৱিষ্যতে কি হ'ব? ভৱিষ্যতে মই মানে মেডিচিন পঢ়িম, নহ'লে জেনেৰেল লাইনত পঢ়িম। বিশ্বজিৎ দাস আছিল ন? অঁ। কিমান নম্বৰ পাবলৈ সক্ষম হ'লে? গম পোৱা নাই মই। শুক্লেনবং চেতিয়া এই আৰ্টছ আৰ্টটো মানে এই কলা শাখাত সেই চতুৰ্থ স্থান দখল কৰিবলৈ সক্ষম হৈছে, তাৰ বাবে মই বহুত গৌৰৱান্বিত হিচাপে বহুত গৌৰৱান্বিত আনন্দিত, আৰু তাৰ কষ্টৰ ফল সি মানে পাইছে, আৰু তাৰ বাবে ইয়াৰ আমাৰ দিলীপ বৰা ছাৰ আৰু শিক্ষক শিক্ষয়ী। ইয়াৰ উপৰিও মই আৰু এটা কথা আপোনালোকক কওঁ, মোৰ এইখিনি আৰু এই কৃতিত্ব আঁৰত হোটেল বিধি ছাৰ, গোবিন্দনাথ ফুকন আৰু বীণা ফুকন, তেখেতলোকৰ অৱদান কিন্তু মই কেতিয়াও অস্বীকাৰ কৰিব নোৱাৰোঁ। তেখেতলোকৰ কাৰণে আজি লৰাই পাইছে, ময়ো স্থান পাইছোঁ, সেইকাৰণে তেখেতলোকৰ হোটেল বিধি ছাৰ, গোবিন্দনাথ ফুকন আৰু বীণা ফুকন বাইদেউলৈ মই ইয়াৰ পৰাই মই কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। টিভিৰ ওচৰত যাওক, আগলৈ যাওক।